বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বি কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি শনি দেৱতা আৰু দশম স্থানৰ ওপৰত আলোচনা কৰিম শনি দেৱতা যদি দশম স্থানত থাকে বা শনি দেৱতাৰ যদি দশম স্থানত দৃষ্টি থাকে বা শনি দেৱতা যদি দশম স্থানৰ অধিপতি হয় আমি কেনেকুৱা ধৰণৰ কৰ্ম কৰিলে জাতক বা জাতিকায় তাৰ পৰা সুফল পাব তাৰ ওপৰত আলোচনা কৰিম কিন্তু তাৰ আগতে বন্ধুসকল যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় বন্ধুসকল আমি এখন স্কুলৰ পৰিকল্পনা কৰি আছোঁ যিখন জানুৱাৰীৰ পৰা আমি ষ্টাৰ্ট কৰিম আৰ্যভট্ট ফাউণ্ডেশ্যন কলকাতা আমাৰ এইটো হ'ব অসম ব্ৰাঞ্চ আপোনালোকে যদি জ্যোতিষ শিকাৰ কাৰণে আগ্ৰহী তেনেহ'লে যোগাযোগ কৰিব পাৰে আৰ্যভট্ট ফাউণ্ডেশ্যন আসাম ব্ৰাঞ্চ আৰু ফোন নম্বৰ ডেছক্ৰিপশ্যনত দিয়া আছে আহক তেনেহ'লে আজি আমি দশম স্থানত শনি দেৱতাৰ লগত ৰিলেশ্যনত আমি কি কৰ্ম কৰিলে ছাকচেছ হ'ব পাৰিম তাৰ ওপৰত আলোচনা কৰিম মনত ৰাখিব যে লগ্ন বা চন্দ্ৰৰ দশমত যদি শনি থাকে বা যদি শনি দেৱতা বলৱান নহয় জাতকৰ কি হ'ব শাৰীৰিকভাৱে জাতক ক্ষীণ হ'ব জাতকৰ ধন সম্পত্তি অলপ কম হয় আৰু এনি টাইম চিন্তাত থাকে তেনে জাতক বা জাতিকা আৰু তেওঁৰ যিবিলাক ফ্ৰেণ্ড চাৰ্কেল আছে সেইবিলাকো বৰ বেছি ভাল নহয় কিন্তু নিজ কৰ্ম কৰিব হীন কৰ্ম কৰিব তেনে জাতকে কোনোদিনে কুণ্ঠাবোধ নকৰে আৰু তেওঁ অলপমান প্ৰব্লেমেটিক মাইণ্ডৰ হয় কিন্তু কৰ্মচৰ আগতে মনত ৰাখিব লগ্নৰ পৰা দশম স্থান আৰু চন্দ্ৰ ৰাশিৰ পৰা দশম স্থান যিটো স্থানে বলি হ'ব সেইটোকে তাৰ পৰাই আমি কৰ্ম নিৰ্ধাৰণ কৰিব লাগে চাওক শনি যদি বলৱান হয় যেনে শনি যদি তুলা ৰাশিত থাকে তুলা ৰাশিত শনি উচ্চ হয় শনি যদি নিজৰ ৰাশিতে থাকে নিজৰ মূল ত্ৰিকোণ ৰাশিত থাকে মকৰ বা কুম্ভ ৰাশিত যদি শনি দেৱতা থাকে তেনেহ'লে কিন্তু জাতকেও ভাল কৰ্ম পায় আৰু কৰ্মত তেওঁ এৱাৰ্ড আদিও পায় আৰু কৰ্ম পাৰ্মানেণ্ট অৱস্থাত যদি থাকে তেনে জাতক বা জাতিকাৰ যাৰ শনি উচ্চ অৱস্থাত থাকিব বা স্বগৃহী অৱস্থাত থাকিব আৰু শনি যদি দশম ঘৰৰ অধিপতি হয় বা শনিৰ যদি দশম কৰ্মভাৱত যদি দৃষ্টিও থাকে তেনেহ'লে কি হ'ব যদি শনি যদি কমজোৰ ঠিক আছে শনি যদি পাপী হয় সেই কুষ্টিখনৰ কাৰণে তেনেহ'লে কি বেয়া ৰিজাল্ট দিব আৰু শনি যদি উচ্চ হয় নিজ ৰাশিতে যদি থাকে আৰু কুষ্টিখনৰ কাৰণে যদি যোগকাৰক হয় ভাল ৰিজাল্ট দিব এতিয়া আমি কেনেধৰণৰ ৰিজাল্ট আশা কৰিব পাৰোঁ চাওক শনি যদি তুংগী হয় স্বগৃহী হয় তেনেহ'লে কি হ'ব যে বিদেশী লোকৰ তেওঁৰ ইনফ্লুৱেঞ্চত আহিব আৰু সেই বিদেশী লোকৰ পৰা তেওঁ উচ্চ পদ পাব ঠিক আছে শুক্ৰ আৰু বুধৰ লগত যদি যুতি বান্ধে তেনেহ'লে কি হ'ব তেনে জাতকৰ কেমিষ্ট্ৰি ডিপাৰ্টমেণ্টত কেমিষ্ট্ৰি বিভাগত ৰসায়ন বিজ্ঞান বিভাগত তেওঁলোকে জব পাব চাকৰি পাব আৰু ৰবি আৰু চন্দ্ৰৰ লগত যদি কোনো সম্বন্ধ থাকে দৃষ্টি থাকে বা জ্যোতি সম্বন্ধ যদি থাকে তেনেহ'লে তেনে জাতক বা জাতিকাই টেলিফোন আজিকালি খুব ডিমাণ্ডত আছে টেলিফোন কোম্পানীত চাকৰি পায় টেলিগ্ৰাফ কোম্পানীত চাকৰি পায় আৰু মংগলৰ লগত যদি শনি দেৱতাৰ যদি সম্বন্ধ থাকে তেনেহ'লে আৰ্মি নেভিত চাকৰি পায় তেনে জাতকে পুলিচ বিভাগত পুলিচ প্ৰশাসনত চাকৰি পায় আৰু ৰাহুৰ লগত যদি জ্যোতি বান্ধি থাকে বা ৰাহুৰ যদি দৃষ্টি আদান প্ৰদান হৈ থাকে তেনেহ'লে পৌৰ প্ৰশাসন যাক আমি মিউনিচিপাল বৰ্ড বুলি কওঁ মিউনিচিপালিটি বৰ্ডত তেনে জাতক বা জাতিকাই চাকৰি পায় চাওক যেতিয়া আগতে আমি গম পাব লাগিব যে শনি দেৱতা কুষ্টিখনৰ কাৰণে কিমানখিনি কাৰক কিমানখিনি মাৰক আৰু শনি দেৱতা যদি বলি হয় শুভ হয় তেনেহ'লে তাৰ পৰা হায়াৰ পোষ্ট পাব আৰু যদি শনি দেৱতাৰ যদি নিৰ্বলী হয় শনি দেৱতা যদি কুষ্টিখনৰ কাৰণে বেয়া হয় তেনেহ'লে জাতকে যিটো ৰিজাল্ট আশা কৰিছিল সেই ৰিজাল্টখিনি নাপায় সেইকাৰণে আৰু গ্ৰহৰ বলাবল চাব গ্ৰহৰ বল যদি থাকে ভাল হয় যদি বল থাকে তেনেহ'লে জাতকৰ সদায় এডভান্টেজ দিব আৰু মাৰক হয় যদি বলি হয় তেনেহ'লে জাতকে তাৰ পৰা প্ৰব্লেম পাব
কাৰক গ্ৰহ সদায় বলি হ'ব লাগে আৰু মাৰক গ্ৰহ নিৰ্বলি হ'ব লাগে তাৰ কাৰণে জ্যোতিষশাস্ত্ৰত বিভিন্ন উপায় আছে সেই উপায়বোৰ ফ'ল' কৰিব যদি আপোনাৰ কুষ্টিখনত গ্ৰহটো কাৰক গ্ৰহ কিন্তু বলহীন অৱস্থাত আছে তেনেহ'লে উপায় আছে সেই উপায়মতে কাম কৰিব আপোনালোকে 100% ৰিজাল্ট পাব আৰু যদি মাৰক গ্ৰহ হয় তেওঁ বল কম কৰাৰ উপায় আছে কৰিব 100% ৰিজাল্ট পাব মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ